মহিলাসকলে ঘৰৰ পৰা ওলাই আহিছো আজি দুবছৰ আমাৰ লকডাউন হৈ পেলাইনি আমি বিহু উদযাপন কৰিব নোৱাৰিলোঁ এবাৰ আমি বহুত ভাল পাইছোঁ এনেকৈ ওলাই আহি আমি বিহু অখৰা কৰিছোঁ বিহু সকলে মাৰিম বুলি ওলাই আহি পেলাইনি আমাক এতিয়া লাহে লাহে আমি জা জলপানৰ ব্যৱস্থা কৰিছোঁ বিহু গামোচা চামোচাও বৈছোঁ বৈ সকলোৱে উদযাপন কৰিম বুলি বিহুটি আয়োজন কৰিছে বহুত ভাল পাইছোঁ জীয়ৰী বৈ সকলো ওলাই আহিছে আমি ফূৰ্তি পাইছোঁ বহুত সেই সকলোকে সেইকাৰণে ধন্যবাদো জ্ঞাপন কৰিছোঁ আমি এনেকৈ ওলাই আহি আজি এইকণ সময়ত এনেকৈ গোট খাই পেলাইনি বিহুটো আয়োজন কৰিব পাই বহুত সুখী হৈছোঁ মহিলাসকলে ঘৰৰ পৰা ওলাই আহিছোঁ আজি দুবছৰ আমাৰ লকডাউন হৈ পেলাইনি আমি বিহু উদযাপন কৰিব নোৱাৰিলোঁ এবাৰ আমি বহুত ভাল পাইছোঁ এনেকৈ ওলাই আহি আমি বিহু অখৰা কৰিছোঁ বিহু সকলে মাৰিম বুলি ওলাই আহি পেলাইনি আমাক এতিয়া লাহে লাহে আমি জা জলপানৰ ব্যৱস্থা কৰিছোঁ বিহু গামোচা চামোচাও বৈছোঁ বৈ সকলোৱে উদযাপন কৰিম বুলি বিহুটি আয়োজন কৰিছে বহুত ভাল পাইছোঁ জীয়ৰী বৈ সকলো ওলাই আহিছে আমি ফূৰ্তি পাইছোঁ বহুত সেই সকলোকে সেইকাৰণে ধন্যবাদো জ্ঞাপন কৰিছোঁ আমি এনেকৈ ওলাই আহি আজি এইকণ সময়ত এনেকৈ গোট খাই পেলাইনি বিহুটো আয়োজন কৰিব পাই বহুত সুখী হৈছোঁ।